নমস্কার, এই মুহূর্তত দিবলৈ এটা ব্রেকিং নিউজ। অসম উচ্চতর মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা জনোৱা হৈছে 27 মে'ত ঘোষণা কৰা হ'ব হায়াৰ ছেকেণ্ডাৰী ফাইনাল এক্সামৰ ৰিজাল্ট। এই মুহূৰ্তত জনাইছোঁ আমি সেই ব্রেকিং নিউজটো, হায়াৰ ছেকেণ্ডাৰী ফাইনাল এক্সামক লৈ এটা ব্রেকিং নিউজ। 27 মে'ত ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল। দিনৰ 10 বজাত ঘোষণা কৰা হ'ব ফলাফল। আৰু ASEC.assam.government.in আৰু assamresult.inত আপোনালোকে চাব পাৰিব ৰিজাল্ট। মুহূৰ্তত জনাইছোঁ আমি সেই গুৰুত্বপূৰ্ণ খবৰটো, হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰিজাল্ট সম্বন্ধীয় এটা ব্ৰেকিং নিউজ। অহা 27 মে'ত ঘোষণা কৰা হ'ব হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰিজাল্ট। আৰু কেতিয়া ঘোষণা কৰা হ'ব হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰিজাল্ট, একেলৈ বিভিন্ন ৱেবছাইট, ইউটিউব চেনেল তথা ছাত্ৰ ছাত্ৰীসকলৰ মাজত চৰ্চা চলি আছিল। আৰু জানিব পৰা গৈছে অহা 27 মে'ত ঘোষণা কৰা হ'ব হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰিজাল্ট। এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল নটিচ প্ৰকাশ কৰা নাই, যদিও হয়তো 27 মে'ৰ ৰাতিপুৱাই উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা জাননী যোগে ঘোষণা কৰিব হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰিজাল্ট। 10টাকৈ ৱেবছাইটত উপলব্ধ হ'ব ৰিজাল্ট, ASEC.assam.government.in আৰু assamresult.inত আপোনালোকে চাব পাৰিব 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰিজাল্ট। আমি জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰ, হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰিজাল্ট ঘোষণা কৰা হ'ব অহা 27 মে'ত। বহু জল্পনা কল্পনাৰ অন্তত অহা 27 মে'ত ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল। 10টাকৈ ৱেবছাইটত উপলব্ধ হ'ব হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰিজাল্ট। কেইদিনমান আগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো কৈছিল মেট্ৰিকৰ দৰে হঠাতেই ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে ৰাতিপুৱাই জাননী যোগে হঠাৎ ঘোষণা কৰিব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল।